हेलो फ्रेंड्स मोर नाम आतिकुल इस्लाम और आपनालोके चाइছে आपनालोকৰ यूट्यूब चैनल स्मार्ट सर्विस रियल एस्टेटर जिकोनो इनफरमेशनर कारण आपनालोक अति सोनकाले आमार এই चैनलটো সাবস্ক্রাইব কৰক। फ्रेंड्स मैं रियल एस्टेटर लगते किछुमान एप्सरो भिडिओ দি আছো। फ्रेंड्स আজি হঠাতে फ्रेंड्स रेपिडो कैप्टन एप्सটো কাম নকৰা হৈ গল। লগইন কৰিলে লগইন ফেল দেখায় আৰু সেই প্ৰবলেমটো কেনেকৈ সলভ কৰিব লাগে সব फ्रेंड्स তাৰ বাবে বলকচোন আমি আৰম্ভ কৰো আজিৰ এই ভিডিওটো। फ्रेंड्स তাৰ বাবে আমি যাব লাগিব প্লে ষ্টৰত গৈ আমি ইয়াতে সার্চ কৰিব লাগিব रेपिडो कैप्टन সার্চ কৰিলো। কৰাৰ পিছত আপোনালোকে যদি ইনষ্টল কৰা নাই ইনষ্টল কৰি ল'ব নতুনকৈ। তো ওপেন মাৰিলো ওপেন কৰি ল'ব। ওপেন কৰাৰ পিছত চাওক মই ৰেজিষ্ট্ৰেশ্যন কৰা আছে তথাপি দেখাইছে ৰেজিষ্ট্ৰেশ্যন। তো গেট ষ্টাৰ্টত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাক ইয়াতে বিচাৰিব আপোনালোকে যিটো ল্যাঙ্গুৱেজ ভাল পায়। মই ইংলিছটো চইচ কৰোঁ। তাৰপিছত নেক্সট মাৰিব। নেক্সট মাৰাৰ পিছত আপোনাৰ নাম্বাৰ বিচাৰিব। নাম্বাৰ যিটো নাম্বাৰে আপুনি লগইন কৰিছে সেইটো নাম্বাৰে মাৰিব। মই মোৰ নাম্বাৰটো মাৰি দিলোঁ। তাৰপিছত আপুনি পাছপোৰ্ট মাৰিব যিটো পাছপোৰ্ট আপুনি আগতে মাৰিছিলে। তাৰপিছত আপুনি লগইন কৰি ল'ব। চাওক মই লগইন কৰি আছোঁ। লগইন হৈ আছে। সাইনিং ইন প্লিজ ৱেট। অলপ সময় লয় এইটো যিহেতু নেটটো খুব স্লো। জিঅ' নেটটো লাহে লাহে কিয় বা নাজানো ইমান স্লো হৈ গৈছে বিশেষকৈ মোৰ মোবাইলত। আৰু আপোনালোকৰ জিঅ' নেট এই চাওক কি দেখাইছে লগইনটো ফেইল হৈ গৈছে। চ' এইটো কিয় হৈছে মই নাজানো। তাৰ বাবে আমি চাওঁ আৰু এবাৰ ইয়াতে হেল্প দিছে। হেল্পতে আমি এবাৰ ক্লিক কৰি চাওঁ। মাৰোতে ইয়াতে আহিছে रजिस्ट्रेशन में सहायता के लिए यहाँ दबाएं। ইয়াতে ক্লিক কৰিব দিছে। फोन नंबर लिखे फिर यहाँ दबाएं। ইয়াতে ফোন নম্বৰ মাৰিব যে ফোন নম্বৰ মাৰিলো। पासवर्ड लिखे फिर यहाँ दबाएं। পাসপোর্ট ইয়াতে মাৰি দিলো। आगे बढ़ने के लिए यहाँ दबाएं। ইয়াতে মাৰিলো। अगर आप रैपिडो में नए हैं तो नया पासवर्ड बनाएं। সো ফ্রেন্ড আকৌ দেখাইছে ফেইল বুলি। কিয় বা হৈছে মই গম নাপাওঁ। মই জনা মতে হয়তো তেওঁলোকৰ সাৰ্ভাৰ ডাউন হৈছে নতুবা তেওঁ কিবা এপছটো আপডেট কৰি আছে। গতিকে কোনোবা কেপ্টেনে যদি লগইন কৰিব পাৰিছে কমেণ্ট কৰিব আৰু কেনেকৈ লগইন কৰিছে আমাক জনাব। কিয়নো বহুতে কেপ্টেন আজি লগইন কৰিব পৰা নাই। মই লগইন কৰিব চেষ্টা কৰিছোঁ আৰু লগইন কৰিব পৰা নাই। কেনেকুৱা কি প্ৰব্লেম হৈছে মই নাজানো। কিন্তু সেইকাৰণত এই ভিডিঅ'টো ভাবিলোঁ খুবেই দৰকাৰী। আৰু যদি ৰেপিডৰ অফিচে এই ভিডিঅ'টো চাই আছে মই ভাবোঁ অনতি পলমে এই আপডেট কৰি দিয়ক আৰু ল'ৰাবোৰক সহায় কৰক আমাক সহায় কৰক। কিয়নো এইটো নহ'লে আমাৰ আজিৰ দিনটোৰ কাৰণে আমি সকলোখিনিয়ে আনএমপ্লয় হৈ যাম। চ' এইখিনিয়ে আছিল ফ্ৰেণ্ডছ। ভিডিঅ' ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। অ'কে বাই বাই।